আজি খুব সহজতে বনাব পৰা খাজা ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। প্ৰথমতে কেৰাহী এটাত মই চেনি একাপ দিছোঁ আৰু আধা কাপতকৈ অকণমান কম পানী দিলোঁ। আৰু এতিয়া ইয়াতে মই ইলাচি কেইটামান খুনি পেলাই দি দিছোঁ চেণ্টৰ কাৰণে। আৰু যদিহে থাকে তেতিয়া মানে কেশৰ অকণমান দিব, মোৰ তাত যিহেতু আছিলে সেইকাৰণে অকণমান কেশৰ দি দিলোঁ। এতিয়া খুব ভালদৰে অলপ উতলাই ল'ম। আৰু চেনি পানীখিনিও ভালদৰে উতলি গ'ল, গলি গ'ল চেনিখিনি। এতিয়া অকণমান চেক কৰিম, এটা এটা অহাৰ পাছতে থৈ দিলোঁ এতিয়া ভালদৰে চেনি পানীখিনি ঠাণ্ডা হ'বলৈ। আৰু এইফালে লৈছোঁ মই ময়দা দুকাপ আৰু তাতে অকণমান নিমখ দি দিছোঁ যাতে টেষ্টটো বেলেঞ্চ হ'বৰ বাবে। আৰু এতিয়া ভালদৰে মিক্স কৰি ইয়াত মই দুকাপ যিহেতু ময়দা লৈছিলোঁ আৰু আধা কাপতকৈ অকণমান কম মানে ৰিফাইন অইল লৈছোঁ, এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। আৰু খুব ভালদৰে মিক্স কৰি ল'লোঁ মই গোটেইখিনি আৰু মঠিয়াই পেলাই চাব। আৰু যদি এনেকুৱা হয় মইনটো একদম ধুনীয়া জোখৰ হৈছে। এতিয়া মই পানী অকণ অকণ দি ভালদৰে দৈটো বনাই ল'ম। ইমান বেছি ঢিলাও হ'ব নালাগে আৰু ইমান বেছি টানো হ'ব নালাগে। খুব ধুনীয়া এটা জোখত মই এইখিনি মাৰি ল'লোঁ আৰু এতিয়া ঢাকি পেলাই মই 5 মিনিটমানৰ সময় কাৰণে থৈ দিম। আৰু এইফালে আৰু এটা বাতি লৈছোঁ, সেই বাতিটোত মই এতিয়া ময়দা 2 চামুচ দিম। তাতে মই ডাঙৰ চামুচেৰে 2 চামুচ ঘি দি লৈছোঁ আৰু এতিয়া খুব ভালদৰে এইখিনি মিক্স কৰি লিকুইড এটা ডো বনাই ৰেডি কৰিম। এইটো জোখত হ'লে হ'ব। আৰু এতিয়া আটাখিনিও 5 মিনিট হৈ গ'ল, খুব ভালদৰে মঠিয়াই লৈছোঁ আকৌ এবাৰ। এতিয়া সৰু সৰুকৈ লাড়ু কৰি ল'ম। আৰু লাড়ুকেইটা হৈ গ'ল, সৰু লাড়ু হৈছে 4টা আৰু ডাঙৰকৈ মই 2টা কৰিছোঁ যিহেতু একেবাৰে তলত দিবৰ বাবে। আৰু এতিয়া খুব ধুনীয়াকৈ পাতল পাতলকৈ মই বেলি ল'ম। ৰুটি যেনেকৈ বনাওঁ তেনেকৈ খুব পাতলকৈ বেলি ল'ব লাগিব, ডাঠ হ'লে বস্তুটো ভাল নালাগিব। সেইকাৰণে মই একেবাৰে পাতলকৈ গোটেইকেইটা বেলি ল'ম। আৰু বেলি ল'লোঁ একেবাৰে তলত যিটো ডাঙৰকৈ ৰুটি বনাইছিলোঁ সেইটো লৈছোঁ। আৰু যিটো মিশ্ৰণ মই ঘি আৰু ময়দা দি বনাই থৈছিলোঁ সেইখিনি এতিয়া ৰুটিটোৰ ওপৰত সানি দিম। আৰু সেইখিনি সানি দিয়াৰ পিছত তাৰ ওপৰত মই আৰু এটা ৰুটি দিছোঁ আৰু এইটোৰ ওপৰতো এনেকৈ মই মিশ্ৰণখিনি সানি ল'ম। তাৰ ওপৰত আকৌ এটা ৰুটি দি ভালদৰে আকৌ অলপ সানি লৈ খুব সুন্দৰভাৱে টাইটকৈ এটা ৰোল কৰি আনিম। আৰু মন কৰিব যাতে বাবুল হৈ নাযায় ৰুটিকেইটাৰ ভিতৰত, যদি বাবুল হয় তেতিয়া খোল খাই যাব পাৰে, সেইকাৰণে খুব টাইটকৈ কৰিব লাগিব। আৰু মই একেবাৰে ছাইডত মই অকণমান পানী লগাই দিছোঁ যাতে ছাইডটো খোল নাখাবৰ বাবে। এতিয়া মই অকণমান দীঘল কৰি ৰোলটো বনাই ল'ম। খুব কোমল হাতেৰে কৰিব লাগিব, ইয়াত টানকৈ একো কৰিব নালাগে, নহ'লে বস্তুখিনি খুলি যোৱা চান্স থাকে সেইকাৰণে। এনেকৈ মই ৰোল বনাই ল'ম। আৰু এতিয়া যিমানটো ডাঙৰ কৰিব বিচাৰে সিমানটো ডাঙৰ কৰি পিচকেইটা মই কৰি ল'ম। মই ইমানটো ইমানটোৱে কৰিছোঁ, মই ইমানটো জোখতে থৈছোঁ, বেছিকৈ ডাঙৰ কৰা নাই যিহেতু প্ৰথমবাৰ ট্ৰাই কৰিছিলোঁ, অকণমান ভয়ো লাগিছিল সেইকাৰণে। আৰু এতিয়া মই অলপ বেলনাবাৰীখনে অকণ বেলি বেলি দিছোঁ। একেবাৰে ঠাণ্ডা
তেলত মানে তেলখিনি একেবারে মানে বেছিকে গরম হব না লাগে জাস্ট অকনমান গরম হওঁতে মই এটা গুটেখিনি দি লম আৰু দি খুব ভালদৰে মই ৰঙচা কৈ ভাজি লম ইয়া কালৰটো কেনেকুৱা কৰিব বিচাৰে হেতু আপোনালোকৰ ওপৰত নিৰ্ভৰ হ'ব মই যেহেতু বেছি ৰং ৰঙা কৰিবলৈ মন নাই মই মিডিয়াম এটা জোখত থ'ম আৰু এয়া চাওক এনেদৰে মই এইটো জোখতে ফ্ৰাই কৰি ল'লোঁ গোটেইখিনি আৰু খুব ধুনীয়াকৈ লেয়াৰ দেখা গৈছে মানে খুব ভালদৰে হৈ গ'ল ইয়াতকৈ ডাঙৰ কৰিও বনাব পাৰি মই যিহেতু প্ৰথমবাৰ ট্ৰাই কৰিছিলোঁ সেইকাৰণে মই সৰু সৰুকৈ বনাইছোঁ বেছি ডাঙৰ কৰা নাই আৰু যিহেতু প্ৰথমবাৰ বনাইছিলোঁ খুব সুন্দৰকৈ হৈ গ'ল আৰু টেষ্টটো সঁচাকৈ বহুত ধুনীয়া আছিল আপোনালোকেও ট্ৰাই কৰিব পাৰে এতিয়া মই ডাইৰেক্ট কেৰাহীৰ পৰা নমাই আনটো কেৰাহীত যিখিনিত মই চেনি চিৰাপটো বনাই থৈছিলোঁ তাত মই দি দিছোঁ আৰু খুব ভালদৰে চবতে লগাই দিছোঁ চিৰাপখিনি আৰু ৰেডি হৈ গ'ল বাকীখিনিও মই চেনি চিৰাপত ভৰাই থৈছোঁ আৰু এইখিনি আপোনালোকক দেখুৱাবৰ বাবে নমাই দিলোঁ বেছি সময় ৰাখিব নালাগে চিৰাপটোত আশা কৰিলোঁ আজি ৰেচিপিটো ভাল লাগিলে আৰু মই ওপৰতে অকণমান পিস্তা কেইটামান খুনি পেলাই দি দিছোঁ যাতে দেখিবলৈ ভাল লাগে আশা কৰিলোঁ আজি ভিডিঅ'টো চাই ভাল লাগিল ৰেচিপিটো কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকিব চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব